রাজ্যজুড়ে অব্যাহত আছে রঙালী বিহুর উৎসাহ উদ্দীপনা। নলবাড়ী মিলিজুলি জেং বিহু হুঁচৰি দলৰ মহিলাসকলেও মঞ্চত অনুষ্ঠান পরিবেশনের আখড়াত ব্যস্ত হয়ে পড়ছে। জাতীয় সাজপার পিন্ধি শেষ আখড়াত ব্যস্ত হয়ে পড়ছে মহিলাসকলে। 18গৰাকী মহিলাৰে গঠিত এই দলটোৱে এতিয়া বিহুৰ অনুষ্ঠানৰ বাবে লাভ কৰিছে আমন্ত্ৰণ। প্ৰতিগৰাকী মহিলাই ঘৰৰ সকলো কাম কাজ কৰাৰ মাজতে ভৰি ৰাখিছে অসমীয়াৰ স্বাভিমান ৰঙালী বিহুটি। এইদৰে নৈপাৰৰ প্ৰাকৃতিক সুন্দৰ পৰিৱেশত শেষ আখৰাত ব্যস্ত নলবাৰীৰ মিলিজুলি জেং বিহু হুঁচৰি দল। আর মা